এইখনে সেইখন ফ্লাইটৰ ৰেষ্টুৰেণ্টখন। ও মাই গড, এখন এখন ৰিয়েল প্লেন, আপোনালোকে চাওক, এখন ৰিয়েল প্লেনৰ ভিতৰত এখন এখন ৰেষ্টুৰেণ্ট, অসমৰ উইংছ অফ হাজৰিকাও এনেকুৱা হ'বই গৈ আছে। এইটো হ'ল ফ্লাইটখনৰ ককপিট। ও কেপ্টেইন আভে, আমি যিবিলাক ফ্লাইটত উঠি আহোঁ সেইবিলাকতো ককপিটত যোৱা এলাউ নাথাকে। কেপ্টেইনৰ টুপি চুপি যেতিয়া পিন্ধি লৈছোঁ, অলপমান লিভাৰ চিভাৰবিলাক চুইছ আৰু ফ্লাইটৰ। এইটো ইমাৰ্জেঞ্চি এক্সিটেৰে, ফ্লাইটৰ এই ইমাৰ্জেঞ্চি এক্সিটেৰে ওলাই আপুনি পাংখাখনত আহিব পাৰে, এয়াৰবাছ T20। তো এইটো ফ্লাইটৰ চকাটো যেতিয়া লেণ্ড কৰাৰ সময়ত ওলাই আহে, এনেকৈ ওলাই আহে, ইয়াৰ ভিতৰত সোমাই থাকে। চাওক, আমাৰ অসমৰ শিৱসাগৰত হ'বলৈ গৈ আছে এখন ফ্লাইটৰ ৰেষ্টুৰেণ্ট, এখন ৰিয়েল এৰোপ্লেনৰ ভিতৰত এখন ৰেষ্টুৰেণ্ট। আমাৰ চৰ্দাৰ হৰিপ্ৰসন্ন হাজৰিকা দাদাৰ ইনিচিয়েটিভত শিৱসাগৰত হ'বলৈ গৈ আছে উইংছ অফ হাজৰিকা, যাৰ বিষয়ে আমি সকলোৱে শুনিছোঁ, নিউজত দেখিছোঁ। তেওঁ বম্বেৰ পৰা ফ্লাইটখন কিনি ট্ৰাকেৰে শিৱসাগৰলৈ লৈ গৈছে, আমি সকলোৱে দেখি আছোঁ কেনেকুৱা হ'ব, কেনেকুৱা হ'ব বুলি এক্সাইটমেণ্টত আছোঁ। কিন্তু সঁচা কেনেকুৱা হ'ব, এখন ফ্লাইটৰ ভিতৰত এখন ৰেষ্টুৰেণ্ট, এখন ৰিয়েল এৰোপ্লেন যিখন আকাশত উৰি ফুৰিছিল এটা সময়ত, সেইখন কিনি আনি মাটিত এটা জেগাত প্লেচ কৰি তাৰ ভিতৰত এখন ৰেষ্টুৰেণ্ট, কেনেকুৱা ফ্লাইট ৰেষ্টুৰেণ্ট মোবাইলে টিভিয়ে বহুত দেখিছোঁ যদিও খালী চকুৰে আজিলৈকে দেখি পোৱা নাছিলোঁ। যেতিয়া শিৱসাগৰত হ'ব একেবাৰে চাম বুলি আগ্ৰহেৰে বাট চাই আছিলোঁ। কিন্তু বৰ্তমান মই আছোঁ গুৰগাঁৱত, আৰু অলপ দিন আগত মই ডিম্পুৰ এটা ভিডিঅ' পাইছিলোঁ, সি গুৰগাঁৱত থকা এখন ফ্লাইটৰ ৰেষ্টুৰেণ্ট দেখুৱাইছিল। সেইকাৰণে আজি মই খবৰ কৰিলোঁ ইয়াতে ক'তনো আছে সেই ফ্লাইটৰ ৰেষ্টুৰেণ্টখন। তাৰপিছত মই গম পালোঁ যে মই যিটো জেগাত আছোঁ, চেক্টৰ 102 গুৰুগ্ৰামৰ, আজিকালি গুৰুগ্ৰাম বুলি কয় গুৰগাঁৱক, মই যিটো জেগাত আছোঁ চেক্টৰ 102, ইয়াৰ পৰা 20 কিলোমিটাৰমান দূৰত হেনো আছে সেই ফ্লাইটৰ ৰেষ্টুৰেণ্টখন। তাকে ভাবিছোঁ আজি সেই ফ্লাইটৰ ৰেষ্টুৰেণ্টখনলৈকে যাওঁ, আজি লাঞ্চটো তাতে কৰোঁ, কেনেকুৱানো হয় ফ্লাইটৰ ৰেষ্টুৰেণ্ট, অসমতনো কেনেকুৱাকৈ বনাব উইংছ অফ হাজৰিকা, তাৰ এটা এডভান্স ফিলিং ল'বলৈ এতিয়া সেই ফ্লাইটৰ ৰেষ্টুৰেণ্টখনলৈকে যাওঁ। তাত যাবলৈ মই বুক কৰিছোঁ এখন ৰেপিডো, এই ৰেপিডো বাইকখন আহি তলত ৰৈ আছে, এতিয়া তললৈ যাওঁ, গৈ সেই বাইকখনত উঠি মই সেই ফ্লাইটৰ ৰেষ্টুৰেণ্টখনলৈকে যাওঁ 20 কিলোমিটাৰ দূৰত থকা। অবশেষত আহি পালোঁ সেই ফ্লাইটৰ ৰেষ্টুৰেণ্টখন, এইখন চাওক, এখন ৰিয়েল ফ্লাইট মোৰ পিছত। গতিকে বেছি দেৰি নকৰোঁ, এতিয়া ডাইৰেক্ট যাওঁ, সোমাওঁ, কি আছে চাওঁ ভিতৰত কেনেকুৱা কি। আপ জৰা এক মিনিট বাহাৰ আহিগে। আহি গ'ল এয়া বৰ্ডিং পাছ, মানে ফ্লাইটত যেনেকৈ আমি বৰ্ড কৰিলে বৰ্ডিং পাছ দিয়ে, এওঁলোকে মানে চিষ্টেমটো একদম পূৰা বৰ্ডিং পাছেই দিছে। এতিয়া বৰ্ডিং পাছত মোৰ 500, প্ৰথমতে 500 দিব লাগে। এই যে 500 হয় না, আগৰ মই আন্ডাৰ কোচ খালো তো ইসমে সে কাট যায়, মানে মই 500 টুরে মই যদি ভিতৰত কিবা খাও তেতিয়া মোৰ এই 500 টুৰ পৰা কাটা যাব, যদি মই 500 টকাৰ বেছি খাও আকৌ মই দিব লাগিব, আৰু যদি একো নাখাও এই 500 টকাটো ইয়াৰ এণ্ট্ৰি ফিজ। কাৰণ আমাৰ তাত যেনেকৈ কিছুমান ৰেষ্টুৰেণ্ট এখন খুলিলে ফ্লাইঅভাৰখন হ'লে যে ফটো উঠিব মানুহ যায়, চ' অকল ফটো উঠিব আহিলেও আপুনি 500 টকা দি বৰ্ডিং পাছ লৈ ল'ব লাগিব। তো আপুনি যে ইয়াত বতাও, এই কিতনে চাল পুৰণা হয়, কিতনে ইনকা ফ্লাইট কা নাই, ফ্লাইট কা নাই আপকা ৰেষ্টুৰেণ্ট 2 years last to last year hum dusre sector 59 mein the, last year hi hum yahan shift hue, yahan shift hua, yahan pe ek saal hua, acha it's airbus 320 air india, air india ka airbus 328। aur ek baat batao ko, hamare assam mein bhi ek ban raha hai, aap apne sath news mein dekha hoga, bombay se ek air india ka, ha bahut se ban rahe hain, to aajkal bahut ho gaya hai, mulkal pe bhi ek, udhar bhi ek, bahut ho gaya hai, hamare wahan bhi ek notice mein pehla ban raha hai, okay to uske liye main advance mein dekhna hai wo kaisa hoga, theek hai aap mujhe thoda sa dikhayenge। अच्छा वो वहाँ पे ये घूम जाता है ना, आपके फोन से बनेगा। अच्छा, बाकी रात में थोड़ा व्यू और अच्छा आता है जब लाइट लूट जल जाती है। अच्छा, एकोने एकोन फ्लाइट और रेस्टोरेंट कौन, एकोन और नाम दिसे फ्लाइट ऑफ ड्रीम्स, एकोन रियल फ्लाइट, अपना लोग कैसा रियल फ्লাইট এখন এনেকে ইয়াত প্লেস কৰিছে, আনি অলপ উখত আছে, কৰি এখন ৰেষ্টুৰেণ্ট বনাইছে ওপৰত। এতিয়া আমি এখনলে যাম ভিতৰলে। সো ইয়ে এয়ারবাস 328 এয়ার ইন্ডিয়া কা ফ্লাইট হে না, 320 only 320 এয়ারবাস 320 এয়ার ইন্ডিয়া, ইসকো থোড়া আপনে কালার কি হয় সাইড, এয়া মোৰ বৰ্ডিং পাছ হৈ গ'ল, আৰু এইটো এয়াৰপৰ্ট বুলি ধৰিব পাৰে এওঁলোকে, মানে পুৰা এয়া টাৰ্মিনেল, এৰাইভেলছ, ৰেষ্টুৰেণ্ট, ডিপাৰচাৰ সব এইফালে হেনেকুৱা এয়াৰপৰ্ট ষ্টাইলত বনাইছে। ও চিকিউৰিটি চেক নাই হোৱা ইয়াতে, চিকিউৰিটি চেক নাই, ও হৈ গ'ল আপোনাৰ মাপে, মাপে হৈ গ'ল, ঠিক আছে। এই বৰ্ডিং পাছ লৈ এতিয়া মই ফ্লাইটত উঠিবলৈ সাজু। ও মাই গড, এখন এখন ৰিয়েল প্লেন, আপোনালোকে চাওক, আজিলে শুই পোৱা নাই, এয়া এখন ৰিয়েল প্লেন। সেইদিনা ফ্লাইটত উঠি আহিছোঁ যদিও সেইখন ফ্লাইটটো এনেকৈ চুব নোৱাৰোঁ ন বাহিৰৰ পৰা, নো কেনেকুৱা, এইটো মে বি লাগেজ ডাক। চ' ইয়াত এচিৰ ব্যৱস্থা আছে কাৰণে দৰ্জাখন খুলিয়ে ৰাখিছে। এইয়ে মেৰা বৰ্ডিং পাছ, এখন ৰিয়েল প্লেনৰ ভিতৰত এখন এখন ৰেষ্টুৰেণ্ট, অসমৰ উইংছ অফ হাজৰিকাও এনেকুৱা হ'বই গৈ আছে। চ' উইংছ অফ হাজৰিকাৰ ফিলটো ল'বলৈ আজি মই ফ্লাইটত বহিছোঁ।
চিকেন নুডলস অর্ডার করে দিল ইন ফ্লাইট মেনুত, আর যেতিয়ালে নুডলসটা হয়ে যায় তেতিয়ালকে মই আপনালোকক ফ্লাইট খন দেখাও অল্প। এইটো হল ফ্লাইট খনৰ ককপিট। ও ক্যাপ্টেন আবে মে বেচ সকতে হো আবে? ফার্স্ট টাইম এখন ফ্লাইটৰ ককপিটত বহিছো। আমি যিবিলাক ফ্লাইটত উঠি আহো সেইবিলাকতো ককপিটত যোৱা এলাউ নাথাকে, কিন্তু ইয়াত এলাউ আছে। আশা কৰো আমাৰ অসমৰ উইংছ অফ হাজৰিকা যিখন আছে তাতো এইটো এলাউ থাকিব। ইয়াত এই হেণ্ডেল চেণ্ডেলবিলাক থাকিলে বেছি ভাল লাগিলে এটা, ফ্লাইট ফ্লাইট ফিলটো অলপ বেছি থাকিলে এটা তেতিয়া। আৰু ইয়াত কেপ্টেইনৰ টুপি চুপি আছে, এই মই পেহেন সকতে হো? বিলকুল। কেপ্টেইনৰ টুপি চুপি যেতিয়া পিন্ধি লৈছো অলপমান লিভাৰ চিভাৰবিলাক চুইছ অফ ফ্লাইটৰ চিনেমাতহে দেখিছো। এইবিলাক এইবিলাক আছে, এইবিলাক আছে, এনেই অলপমান ফ্লাইটৰ ফিলটো ল'লো আজি। আৰু এইবিলাক চাওক আপোনালোকে, এইটো হ'ল ফ্লাইটৰ পাইলট, মানে দুজন পাইলট থাকে, দুজনৰ এজনে চলালেই হয়। এতিয়া ইয়াত যদি মই ভৰিৰে এনেকৈ দিওঁ, এই চাওক, এইটো আছিল ফ্লাইটখনৰ ককপিট। এই এয়াৰ ইণ্ডিয়া কা কনচা থা এয়াৰবাছ 320 না, চলাসমূহৰ কাৰণে মই কেপ্টেইন আছিলোঁ। এইটো ইমাৰ্জেঞ্চি এক্সিটেৰে, ফ্লাইটৰ এই ইমাৰ্জেঞ্চি এক্সিটেৰে ওলাই আপুনি পাংখাখনত আহিব পাৰে। ফ্লাইটৰ ভিতৰত খালে আপুনি তাত খাব পাৰে, আৰু বাহিৰত খালে আপুনি ইয়াত খাব পাৰে। ইয়াত যদিও মই বহিছোঁ কিন্তু এই ৰ'দত নাখাওঁ, ভিতৰতে খাম। বাহিৰৰ ৰেষ্টুৰেণ্টত কিমান খাইছোঁ, আজি ফ্লাইটৰ ভিতৰত খাবহে আহিছোঁ। আৰু সেইফালেও এখন পাংখা আছে, সেইখনলৈও যাওঁ এতিয়া। বিশ্বাসে হোৱা নাই, এখন ৰিয়েল ফ্লাইটৰ লগত এনেকৈ খেলা কৰি আছোঁ। আজি মই ককপিটত গৈছোঁ, ভিতৰত বহিছোঁ, য'ত ত'ত গুচি যাব পাৰিছোঁ। ইয়াত গ'লে আপুনি ৰিয়েল পাংখাখন যিমান বহল সেইটোৱে দেখিব। এখন এয়াৰ ইণ্ডিয়াৰ 320, এয়াৰবাছ 320। ফ্লাইট দুটা কোম্পানীয়ে বনায়, এয়াৰবাছ আৰু বোয়িং। তাৰে এই এয়াৰবাছৰ এখন এয়াৰবাছ 320, আৰু এখন এয়াৰ ইণ্ডিয়াৰ ফ্লাইট আছিল, এওঁলোকে কিনি পেলাই এখন ৰেষ্টুৰেণ্ট বনাইছে। আৰু কি কি আহে? ঠিক আছে, এইটো ফ্লাইটখনৰ বেক চাইড, বেক চাইডে ইয়াৰ কিচেনে আপোনালোক ষ্টাফ কেলে। আৰু পিছফালে এইটো এলোকে বনাইছে, কিন্তু এইখিনি ফ্লাইটখনৰ হিচা নহয়, এই ফ্লাইটখন এইখিনিত শেষ। এইখিনিত ফ্লাইটখন শেষ হৈ গৈছে, কিন্তু ফ্লাইটখনৰ পিছত এওঁলোকে আকৌ এইখিনি অপেন এৰিয়া বনাইছে ৰেষ্টুৰেণ্ট। আৰু এই মাংসাখন চাওক কিমান ওখ, আমি আকাশত বহুত সৰু দেখোঁ এইখন। ₹50 এক্সট্রা হ'ল গিয়া। সো এখন ইয়াতে বিল আহিলে, মোৰ 500 টকা দিয়া আছিলে, মই ইয়াতে কিমান 419 টকা চাওমিন খালো, আৰু 57 পানী, এই এক লিটাৰ পানী অলপ খাইছো, এক লিটাৰটো 57, উপায় নাই আৰু। বাকী টেক্স মিলাই 550, 500 টকা দিয়া আছে, এতিয়া মই 50 টকা দিব লাগিব, কথা নাই বাৰু। এই এক্সপিৰিয়েঞ্চটো বিৰাট ভাল লাগিলে। এই ফ্লাইটৰ ৰেষ্টুৰেণ্টখনত আছো আপোনালোকে গমেই পায়। আৰু গুৰগাঁৱত এইটো বস্তু চাওকচোন, এইফালে ঘেঁহুৰ খেতি হৈ আছে, এইফালে ওখ ওখ বিল্ডিং, ইমান হেভি হেভি ৰেষ্টুৰেণ্ট, তাৰ মাজত আকৌ খেতিটো কিন্তু পাহৰি যোৱা নাই, কিন্তু এওঁলোকে খেতিৰ মাটিত খেতি কৰিয়ে আছে। তোমাৰ নাম কি হয়? ৰঞ্জিত। ৰঞ্জে কুমাৰ ইয়াৰ নাম। আৰু ই মোক ইমান হেল্প কৰিছে, গোটেই কেমেৰা চেমেৰা গোটেই ই ধৰিছে, গোটেই ভিডিঅ'ৰ সময়ত গোটেই হেল্প কৰিছে। তুমি সমাজ তো নেই পাৰ না, কিয় বোলো আৰু মই থোৰা থোৰা কিয় সমজ বোলো কি এইটো ফ্লাইটৰ চকাটো যেতিয়া লেণ্ড কৰা সময়ত ওলাই আহে, এনেকৈ ওলাই আহে, ইয়াৰ ভিতৰত সোমাই থাকে। চাওক এখন ৰিয়েল ফ্লাইটৰ বস্তু দেখুৱাই আছোঁ আপোনালোকক। এই হেলিকপ্টাৰ ৰিয়েলে, এইখন এখন ৰিয়েল হেলিকপ্টাৰ, কিন্তু বহুত পুৰণা যেন লাগিছে বাৰু দেই। চ' ইয়াৰ পৰা সব কুছ কৰি সকতে হে কি আন্দাৰ? এইটো ছেকশ্যন মানে কাপোলৰ কাৰণে, গাৰ্লফ্ৰেণ্ড বয়ফ্ৰেণ্ড আহি ইয়াত থাকিব পাৰে। ভিতৰত এখন থাকিব মানে বিচনা নাই, ডাইনিং এখন আছে আৰু, কিন্তু আমি আৰু চলো ট্ৰেভেল কৰি ফুৰা মানুহ, আমি তাতেই গৈছোঁ সেইকাৰণে আৰু এয়াৰবাছত। এতিয়া ফ্লাইটৰ তলৰখিনি আপোনালোকক দেখুৱাওঁ, এয়া এইখন এখন ফ্লাইটৰ তল চাইড, এই চকাকেইটা চাওক। ফ্লাইটখন যেতিয়া আকাশত উৰি থাকে তেতিয়া এই চকাকেইটা ভিতৰত থাকে, কিন্তু লেণ্ড কৰা অলপ আগে আগে এইখন খোল খাই এই চকাকেইটা ওলাই আহে। আমি সকলোৱে এইবিলাক চিনেমা টিনেমাত দেখিছোঁ, কিন্তু আজি আপোনালোকক এখন ৰিয়েল ফ্লাইট দেখুৱাই আছোঁ। এইখন 30-35 বছৰ আগতে এইখন আকাশত উৰিছিল, সেই ফ্লাইটখন যেতিয়া এক্সপায়াৰ হৈ গ'ল তেতিয়া আনি ইয়াত এনেকৈ ৰেষ্টুৰেণ্ট বনাইছে। আৰু এই ফ্লাইটখনৰ নিচিনাই ৰেষ্টুৰেণ্ট এখন আমাৰ তাতো হ'বলৈ আছে শিৱসাগৰত, অসমত উইংছ অফ হাজৰিকা, সেইখন আৰু ভাল হওক ইয়াতকৈ। ইয়াত খালি ভিতৰত ষ্টাফ চাফ এয়াৰ হোষ্টেজ হ'লে ভাল লাগে আৰু, মানে ছোৱালী থাকিব লাগে ষ্টাফ ফ্লাইটত, এয়াৰ হোষ্টেজে মেইন আৰু। গতিকে ষ্টাফখিনি যদি ছোৱালী হ'লেহেঁতেন খাই আৰু ভাল লাগিলেহেঁতেন। আৰু ককপিটটো ইয়াতে আৰু অলপ সজালে বেছি ভাল লাগিলেহেঁতেন। আশা কৰোঁ আমাৰ উইংছ অফ হাজৰিকাত এইবিলাক চব ধুনীয়া ব্যৱস্থা থাকিব, এয়াৰ হোষ্টেজ থাকিব, ককপিটটো ধুনীয়াকৈ থাকিব, হেণ্ডেল চেণ্ডেল থাকিব। আজি ইয়াত
আসলে আজি ভিডিওটো ফ্লাইট অফ ড্রিমস আহিছিল বহুত ভাল লাগিলে ইয়াত লাঞ্চ করলো আর এটা মানে যাবলে ওলাইছো আর এডভান্স ফিল এটা ললো মানে অসমনু ইংস হাজরিকা কেনকা হবো তার এডভান্স ফিল এটা ললো আর আপনার দিল ভিডিওটো কেনকা পালে কমেন্টত জানাবো আর ইনস্টাগ্রামত জয়েন করবো @IAMZIMI মোর ইউজার নেম আর আপনার ফ্লাইটত উঠি পাইছে নাই কমেন্টত জানাবো।